কিমান দিনৰ পৰা এনেদৰ পাৰ্কিং এই পাৰ্কিংটো একচুৱেলি আত্মা আগৰ পৰা প্ৰায় মোটামুটি এবছৰমান হ'ল পাৰ্কিংটো ৰাস্তাটো নহয় নহয় ইয়াত ৰাস্তা আধা বনাই এই থৈ গুচি যায় তাৰ বাবে দুৰ্ভোগ ভুগিবলগীয়া আছে আমাৰ ওচৰৰ যিবিলাক গাঁও আছে তেওঁলোকৰ ল'ৰা ছোৱালী সৰু সৰু বাচ্ছা তাহাঁতৰ মানে স্কুল যাব নোৱাৰে যাব নোৱাৰে তাৰপাছত কি হয় কেতিয়াবা কোন সময়ত এক্সিডেণ্ট হয় ঠিক নাই কেইবাটাও এক্সিডেণ্ট হৈ গৈছে আৰু সেই বিষয়ে মই কিছুমান কৈছিলোঁ ওচৰৰ মানে কৰ্তৃপক্ষক তেওঁলোকে বস্তুটো বহুত গুৰুত্ব দিয়া নাই এক্সিডেণ্টটো হোৱাৰ পিছত গুৰুত্ব দিয়া আমাৰ কোনো লাভ নাই তাৰমানে তাৰ আগত কেনেকৈ আমি ভালকৈ বাচিব লাগে সৰু সৰু ল'ৰা ছোৱালী স্কুল কলেজ মানুহৰ মানে ক'ৰ্ট কাছাৰীলৈ যোৱা টাউনলৈ যোৱা ৰাস্তাটো পাৰ হ'ব নোৱাৰে আৰু গাড়ীবোৰ অথালি পথালিকৈ ৰাখে মই কেইবাদিনো মই নিজৰ ব্যক্তিগতভাৱে মোৰ কোনো হেৰি নাই দাদা সৰু ল'ৰা ছোৱালী বাচিবৰ কাৰণে ব্যক্তিগতভাৱে মই কওঁ যে তোমালোকে হেৰি কৰি দিয়া কিন্তু তাক ভেলাকে নুশুনে তেওঁলোকে গতিকে মই কিমানবাৰ ক'ম আপোনালোকৰ অনুষ্ঠানৰ যোগেদি এই চেনেলৰ যোগেদি মই মানে অৱগত কৰিব বিচাৰিছোঁ যে এই বস্তু অতি সোনকালে যাতে ইয়াৰ এটা স্থায়ী সমাধান হয় তেতিয়া মানে ওচৰৰ জনসাধাৰণ গাঁও ল'ৰা ছোৱালী অন্ততঃ ৰক্ষা পৰিব তাকে মই আপোনালোকৰ আগত ক'ব বিচাৰিছোঁ গোটেই দিনটো এনেকৈ থাকে গোটেই দিনটোৱে থাকে দিন বুলি নহয় দিন ৰাতি কেতিয়া কোনো টাইম নাই কোনো টাইমৰ ইয়াৰ হেৰি নাই এয়া ৰাতিপুৱা গধূলি দিন সব সময়তে থাকে হৈছে কেইবাটাও হৈছে মই জনাত কেইবাটাও হৈছে ইয়াত কোনো চাইড ল'ব নাই এতিয়া ওচৰতে এটা তেল ডিপু আছে তেল ভৰাবলৈ যাবলৈ জেগা নাই ট্ৰাকবোৰ অথালি পথালিকৈ থয় এইটোতো প্ৰশাসনে গম পাব লাগে আৰু ওচৰতে খুব চেকিং কৰি থাকে বাইকবিলাক খুব চেকিং কৰে কিন্তু এইবিলাকো তেওঁলোকৰ দৃষ্টিগোচৰ হওক তেতিয়া ভাল হয় কেলৈ ৰাইজৰ কাৰণেহেতো এখন চৰকাৰ হেৰি হৈ আছে